নমস্কাৰ বন্ধুবান্ধৱীসকল পৰাগ এণ্ড অংকিতা লেটছ গ্ৰো টুগেডাৰ আমাৰ এই চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। ভগৱান বিশ্বকৰ্মানো কোন আছিল আৰু তেওঁ শিল্পকলাৰে কি কিনো সৃষ্টি কৰিছিল? ভগৱান বিশ্বকৰ্মাৰ সবাতো পুৰণি মন্দিৰটো আমাৰ অসমৰ কোন ঠাইত অৱস্থিত এই সকলোবোৰ এই ভিডিঅটোৰ জৰিয়তে আমি জানো। ভগৱান বিশ্বকৰ্মা বাস্তুদেৱ আৰু মা অংগিৰাচীৰ সন্তান আছিল বুলি কোনো কোনো পৌৰাণিক গ্ৰন্থত পোৱা যায়। আৰু কোনো কোনো পুৰাণত ভগৱান বিশ্বকৰ্মা ভগৱান ব্ৰহ্মাৰ পুত্ৰ আছিল বুলিও পোৱা গৈছে। ভগৱান বিশ্বকৰ্মাৰ জন্মদিনৰ দিনা অৰ্থাৎ ভাদ মাহৰ শেষৰ দিনা দেশজুৰি বিশ্বকৰ্মা পূজা পালন কৰা হয়। ভগৱান বিশ্বকৰ্মাক তেওঁৰ সৃষ্টিৰাজিৰ কাৰণেই বিশ্বৰ সবাতোকৈ প্ৰথম ইঞ্জিনিয়াৰ বুলি কোৱা গৈছে। আৰু সেয়ে তেওঁৰ আন এটা নাম হ'ল দেৱশিল্পী। দেৱশিল্পী বিশ্বকৰ্মাৰ অতুলনীয় সৃষ্টিসমূহৰ ভিতৰত অন্যতম সৃষ্টি হ'ল ভগৱান বিষ্ণুৰ সুদৰ্শন চক্ৰ আৰু ভগৱান শিৱৰ ত্ৰিশূল। আমাৰ ঋগবেদত উল্লেখ থকা অনুসৰি স্থাপত্যবেদ মানে ছায়েন্স অফ মেকানিক্স এণ্ড আৰ্কিটেকচাৰ ভগৱান বিশ্বকৰ্মাৰে সৃষ্টি আছিল। আৰু এই স্থাপত্যবেদতে উল্লেখ আছে যে আমাৰ দেৱ দেৱীবিলাকে প্ৰচলন কৰা উৰণীয়া ৰথবোৰৰ ডিজাইনো ভগৱান বিশ্বকৰ্মাই কৰিছিল। দেৱতাৰ ৰজা ইন্দ্ৰৰ সকলোতকৈ শক্তিশালী অস্ত্ৰ বজ্ৰৰ নিৰ্মাণো ভগৱান বিশ্বকৰ্মাই কৰি উলিয়াইছিল। দধিচি মুনিৰ মৃত্যুৰ পিছত তেওঁৰ হাড় আৰু আগ্নেয়স্ত্ৰ ব্যৱহাৰ কৰিয়ে ভগৱান বিশ্বকৰ্মাই ভগৱান ইন্দ্ৰৰ কাৰণে এই শক্তিশালী বজ্ৰৰ নিৰ্মাণ কৰি উলিয়াইছিল। ৰাৱণে যেতিয়া কঠোৰ তপস্যাৰ অন্তত ভগৱান শিৱৰ বিভিন্ন বৰ লাভ কৰিছিল, তেতিয়া এই বৰ অনুসৰিয়ে ভগৱান বিশ্বকৰ্মাই ভগৱান শিৱৰ আদেশত ৰাৱণৰ কাৰণে লংকা ৰাজ্যখন সোণেৰে ডিজাইন কৰি উলিয়াইছিল, যাক আমি ৰাৱণৰ সোণৰ লংকা বুলি জানো। মহাভাৰতৰ পাণ্ডৱৰ বাসগৃহ ইন্দ্ৰপ্ৰস্থ নগৰখন ভগৱান বিশ্বকৰ্মাই নিৰ্মাণ কৰি মানে ডিজাইন কৰি উলিয়াইছিল। কিংবদন্তী অনুসৰি ইন্দ্ৰপ্ৰস্থৰ আৰ্কিটেকচাৰ মানে স্থাপত্যৰ আশ্চৰ্য আৰু সৌন্দৰ্য তুলনাৰ বাহিৰত আছিল, যিটো আজি টেকন'লজিৰ যুগতো কষ্টসাধ্য। ভগৱান বিশ্বকৰ্মাৰ আন এটা সুন্দৰ লেখত ল'বলগীয়া সৃষ্টি আছিল ভগৱান শ্ৰীকৃষ্ণৰ ৰাজধানী দ্বাৰকা নামৰ পৌৰাণিক চহৰখন। আৰু ইয়াৰ উপৰিও উৰিষ্যাৰ পুৰীত অৱস্থিত জগন্নাথ মন্দিৰৰ ভিতৰত থকা ভগৱান শ্ৰীকৃষ্ণ মানে জগন্নাথ আৰু ভায়েক বলভদ্ৰ আৰু ভনীয়েক সুভদ্ৰাৰ মূৰ্তিও স্বয়ং ভগৱান বিশ্বকৰ্মাই এজন কাঠমিস্ত্ৰীৰ বেশ ধৰি আহি ৰজাৰ অনুৰোধত নিৰ্মাণ কৰি উলিয়াইছিল। ইয়াৰ উপৰিও স্বৰ্গলোক, হস্তিনাপুৰ, পাণ্ডৱপুৰী, ইন্দ্ৰপুৰী, শিৱমণ্ডলপুৰী, ৰাৱণৰ পুষ্পক বিমান, কৰ্ণৰ কুণ্ডল আদি এই সকলোবোৰো ভগৱান বিশ্বকৰ্মাৰে সৃষ্টি আছিল। বিশ্বকৰ্মা পূজাৰ দিনা বিভিন্ন স্থানত হোৱা বিশ্বকৰ্মা পূজাত গৈ আমি ভগৱান বিশ্বকৰ্মাৰ আশীৰ্বাদ ল'ব পাৰোঁ, কিন্তু বিশ্বকৰ্মাৰ আশীৰ্বাদ আমি বিশ্বকৰ্মাৰ মন্দিৰত গৈ ল'ব পাৰোঁ, কিন্তু ভগৱান বিশ্বকৰ্মাৰ মন্দিৰ আমি আঙুলিৰ মূৰত গণিব পাৰোঁ। কিন্তু আমি জানোনে ভাৰতৰ সবাতোকৈ পুৰণি বিশ্বকৰ্মাৰ মন্দিৰটো আমাৰ অসমৰ গুৱাহাটীতেই অৱস্থিত। এই বিশ্বকৰ্মাৰ মন্দিৰটো আমাৰ গুৱাহাটীৰ কামাখ্যা মন্দিৰৰ নীলাচল পাহাৰৰ তলত অৱস্থিত আৰু এই মন্দিৰটো নিৰ্মাণ কৰি উলিওৱা হৈছিল 1965 চনত। 1959 চনৰ পৰা 1960 চনৰ ভিতৰত যেতিয়া কামাখ্যা মন্দিৰলৈ প্ৰথমবাৰৰ বাবে গাড়ী যোৱা পথৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল, সেই সময়ত বোম ব্লাষ্টিং কৰি নীলাচল পাহাৰৰ বহুতো শিল ভাঙিবলগীয়া হৈছিল। আৰু সেই কালচোৱাত সাধাৰণ জনতাৰ যাতে কোনো বিজুতি নঘটে সেইবাবে স্থানীয় ৰাইজে প্ৰথমতে বিশ্বৰ সৃষ্টিকৰ্তা ভগৱান বিশ্বকৰ্মাৰ এটা মন্দিৰ নিৰ্মাণ কৰাৰ মানস কৰে। আৰু এই কথামতেই স্বৰ্গীয় ভৱকান্ত শৰ্মাই বিশ্বকৰ্মাৰ মন্দিৰ নিৰ্মাণৰ কাৰণে মাটি দান কৰে আৰু এই মন্দিৰৰ নিৰ্মাণৰ দায়িত্ব স্বৰ্গীয় মহাবীৰ প্ৰসাদ ধীৰচেৰিয়াই গ্ৰহণ কৰে। আৰু এনেদৰেই অসমৰ গুৱাহাটীত অৱস্থিত ভগৱান বিশ্বকৰ্মাৰ একমাত্ৰ মন্দিৰটো 1965 চনত সম্পূৰ্ণ হৈ উঠে। আৰু আজিও হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজে বিশ্বকৰ্মা পূজাৰ দিনা এই মন্দিৰটোলৈ আহে আৰু ভগৱান বিশ্বকৰ্মাক সেৱা কৰি আশীৰ্বাদ গ্ৰহণ কৰে। এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' অসমীয়া ভাষাত পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব। আৰু এই ভিডিঅ'টো কেনেকুৱা লাগিল জনাবলৈ আমাক কমেণ্ট কৰিব।